আপোনাৰ এই ভিডিঅ'কু স্বাগত গত ভিডিঅ'ৰে আমি কেতিয়ক সাধাৰণ ঘনবস্তুৰ মিশ্ৰণৰ তিয়াৰী হেৰি থকা ঘনবস্তুৰ পৃষ্ঠতলৰ ক্ষেত্ৰফল বা চৰফেছ এৰিয়া অধ্যয়ন কৰি আজি আমি এই ভিডিঅ'ৰে এইচবু ঘনবস্তুৰ আয়তন বা ভল্যুমৰ অধ্যয়ন কৰা কণ আপোনাৰপাৰিব আয়তন ভল্যুম বা ধাৰণ ক্ষমতা কাপাচিটি কণ অটে ସାବାସ କୌଣସି ବସ୍ତୁ ଦ୍ୱାରା ଘେରାଇ ହୋଇ ରହିଥିବା ସ୍ଥାନକୁ ସେହି ବସ୍ତୁର ଆୟତନ ବା ଭଲ୍ୟୁମ୍ କୁହାଯାଏ କୌଣସି ବସ୍ତୁର ଧାରଣ କ୍ଷମତା କ୍ୟାପାସିଟି ସେହି ବସ୍ତୁର ଅଭ୍ୟନ୍ତର ଇଣ୍ଟେରିୟର୍ରେ ଭର୍ତ୍ତି କରାଯାଇପାରୁଥିବା ଦ୍ରବ୍ୟ ବା ଅନ୍ୟ ବସ୍ତୁର ଆୟତନ ଅଟେ ଆପଣ କ'ଣ ଏହି ପେନ୍ସିଲର ଆୟତନ କହିପାରିବେ ଏଥିପାଇଁ ଆପଣଙ୍କୁ କେତେକ କୌଶଳର ପ୍ରୟୋଗ କରିବାକୁ ହେବ ଯଦି ଆମେ ଏହି ପେନସିଲର ଆକୃତିକୁ ଧ୍ୟାନ ଦେବା ତେବେ ଏହା କୌଣସି ବିଶେଷ ଆକୃତି ନ ହୋଇ କିଛି ସାଧାରଣ ଘନବସ୍ତୁର ଆକୃତି ବେସିକ୍ ସଲିଡ଼୍ ଫିଗର୍ସର ମିଶ୍ରଣ କମ୍ବିନେସନ୍ରୁ ତିଆରି ହୋଇଥିବା ଆମେ ଲକ୍ଷ୍ୟ କରିପାରିବା ଆପଣ ପୂର୍ବଶ୍ରେଣୀରେ ଏହିସବୁ ସାଧାରଣ ଘନବସ୍ତୁ ବିଷୟରେ ଆପଣମାନେ ଅଧ୍ୟୟନ କରିସାରିଛନ୍ତି କ'ଣ ଆପଣ କହିପାରିବେ କି ଏହିସବୁ ଘନବସ୍ତୁର ଆୟତନ କ'ଣ ହେବ ଭିଡ଼ିଓକୁ ଅଟକାନ୍ତୁ ଏବଂ ଏସବୁ ଆକୃତିର ଆୟତନ ଲେଖନ୍ତୁ ଓ ଦିଆଯାଇଥିବା ଉତ୍ତର ସହିତ ନିଜର ଉତ୍ତର ମେଳକ କରନ୍ତୁ ଆପଣ ଏଠାରେ ଦେଖିପାରିବେ ଯେ ଏହି ପେନ୍ସିଲ୍ଟି ଗୋଟିଏ କୋନ୍ ଗୋଟିଏ ସିଲିଣ୍ଡର୍ ଏବଂ ଗୋଟିଏ ଅର୍ଦ୍ଧଗୋଲକର ମିଶ୍ରଣରୁ ତିଆରି ହୋଇଛି ଏଣୁ ଏହି ପେନ୍ସିଲ୍ର ଆୟତନ ବାହାର କରିବା ପାଇଁ আমি এই তিনি সাধাৰণ আকৃতিৰ আয়তনকু যোগ কৰা মনেকৰ এই পেনচিলৰ মা কি প্ৰকাৰ আচন্তু গোটি গোটেই কৰি এইচবু আকৃতিৰ আয়তন জাণিবা আপোন এঠাই দেখি পাৰিব যে এই অৰ্ধগোলকৰ বেছ দুই চেণ্টিমিটৰ অটে তেণু এৰ ব্যসাৰ্দ কেতে হ'ব একদম ঠিক এই অর্ধগোলকর ব্যাসার্ধ এক একটিমিটর হব তা সহ আমি জাঁচে যে পাইর মূল্য বাইশ বিভক্ত সাত বা তিন দশমিক এক চারি হয়ে থাকে ব্যাসার্ধ এবংর মূল্য স্থাপন করে সমাধান কলে আমকু অর্ধগোলকর আয়তন চৌরাশ বিভক্ত একইশ ঘন সেটিমিটর মিলুচি আচন্তু এব এইভি চিলিণ্ডৰৰ আয়তন জাণিবা এঠাৰে চিলিণ্ডৰৰ দৈৰ্ঘ্য চৌদ চেণ্টিমিটৰ এণু এচ্ৰ মূল্য চৌদ হ'ব কণ আপোনাৰ কি এই চিলিণ্ডৰৰ বাসাৰ্দ কেতে হ'ব যিহেতু এঠাই আপোনাৰ দেখি পাৰিব আকৃতিগুড়িকৰ মোটেই বা বাস সমান অটে এণু চিলিণ্ডৰ কোন আৰু অৰ্ধগোলকৰ বাস হ'ব ଏଥିପାଇଁ ସେମାନଙ୍କର ବ୍ୟାସାର୍ଦ୍ଧ ମଧ୍ୟ ଏକ ସେଣ୍ଟିମିଟର ହେବ ଏବେ ସିଲିଣ୍ଡର ପାଇଁ ପାଇ ଆର୍ ଏବଂ ଏଚ୍ର ମୂଲ୍ୟ ସ୍ଥାପନ କରି ସମାଧାନ କଲେ ଆମେ ଚଉରାଳିଶ ଘନ ସେଣ୍ଟିମିଟର ପାଇବା ଏହିଭଳି କୋନ୍ ପାଇଁ ସମାଧାନ କଲେ আমি বাইশ বিভক্ত সাত ঘন চেণ্টিমিটৰ পাই এবাৰ তিনোটি আকৃতিৰ আয়তনক যোগ কৰি আমি পেনচিলৰ মোট আয়তন জাতিপাৰ যা কি অশ দশমিক দুই চাৰি ঘন চেণ্টিমিটৰ হ'ব আচন্তু এবাৰ ঘন বস্তুৰ মিশ্ৰণৰ আনেকৰ

এবং কোন সাহায্যে তেয়ারি হয়েছি কিন্তু এথর এই ঘনবস্তু দুইটির যোগ্য হই নাই। এণু এঠারে আমি দুইটি ঘনবস্তুর আয়তনর যোগফল বাহার করা না যেহেতু এঠারে গোটিয়ে ঘনবস্তুরে অন্যটি কু বাহার করে এঠারে বড় ঘনবস্তু ছোট ঘনবস্তুর আয়তনকু বিয়োগ করা যাফলৰে আমাক অৱশিষ্ট কাঠখণ্ডৰ আয়তন মিপাৰিব আজি আমি যে কোনো দুইটি বা দুইৰু অধিক ঘনবস্তুৰ মিশ্ৰণ তিয়াৰী হেৰি ঘনবস্তু বা গোটেই ঘনবস্তুৰু অন্য় ঘনবস্তুকু বাহাৰ কৰি তিয়াৰী হে থকা ঘনবস্তুৰ আয়তন বাহাৰ কৰিবিলে আগামী ভিডিঅ'ৰে আমি এয়া আধাৰিত কেতি মজা উদাহৰণ দেখিবা